নমস্কাৰ সকলোকে ওয়েলকাম জানাইছো মৰিদীপ চেনেললৈ। আমাৰ অসমত যি হাইস্কুলৰ শিক্ষক নিযুক্তি প্ৰক্ৰিয়া আৰম্ভ হ'ব, এই হাইস্কুলৰ শিক্ষক নিযুক্তি প্ৰক্ৰিয়াৰ ছিলেক্ট লিষ্ট কেনেকৈ প্ৰিপেয়াৰ কৰা হয় আৰু সেই ছিলেক্ট লিষ্টত কি কি মাৰ্ক এণ্ট্ৰি কৰা হয় বা কি কি ক্ৰাইটেৰিয়া থাকে, এই সম্পৰ্কে কিছু কথা আলোচনা কৰিবৰ বাবে আজিৰ এই ভিডিঅ'টো মই প্ৰস্তুত কৰিছোঁ। আৰু এই সম্পৰ্কত মই 2013 চনৰ যিখন গাইডলাইন আছিলে, এইখন 2013 চনৰ গাইডলাইন, 2013 চন যেতিয়া আমাৰ অসমত হাইস্কুলত শিক্ষক নিযুক্তি প্ৰক্ৰিয়া আৰম্ভ হৈছিলে, সেই সময়ত গাইডলাইনটো কেনেকুৱা আছিল বা সেই সময়ত কি কি মাৰ্ক লগোৱা হৈছিল ছিলেক্ট লিষ্টখন প্ৰিপেয়াৰ কৰিবলৈ। আৰু মোৰ বিশ্বাস এই যিটো 2013ৰ যিটো ছিষ্টেম, সেই ছিষ্টেমটোৱে এইবাৰত ফ'ল' হ'ব। হয়তো কিবা সাল সলনি হ'ব পাৰে, কিন্তু মেক্সিমাম এই ছিষ্টেমটোৱে ফ'ল' কৰাৰ সম্ভাৱনা আছে। গতিকে আহক আমি 2013 চনৰ গাইডলাইন মতেনো কি কি ক্ৰাইটেৰিয়া আছিল আৰু কি কি মাৰ্কছ এণ্ট্ৰি কৰা হয় যেতিয়া ছিলেক্ট লিষ্টখন প্ৰিপেয়াৰ কৰা হয় স্কুল ৱাইজ, তাৰে আগতে মই গাইডলাইনখন এবাৰ আপোনালোক দেখাই লৈছোঁ। দেখাই লৈ পেলাই তাৰপিছত যিখিনি মেইন ক্ৰাইটেৰিয়া, এই ক্ৰাইটেৰিয়াখিনি মই দেখাই দিম। আহক প্ৰথমতে গাইডলাইনখন চাই লওঁ। আপোনালোকে গাইডলাইনখন দেখিছে, ইয়াতে আপোনালোকে ছাবজেক্টটো চাব, গাইডলাইন ফৰ এপইণ্টমেণ্ট অফ গ্ৰেজুৱেট টিচাৰ ইনক্লুডিং লেংগুৱেজ টিচাৰ অৰ হিন্দী টিচাৰ্ছ অৰ ক্লাছিকেল টিচাৰ্ছ ইন প্ৰভিঞ্চিয়েলাইজ হায়াৰ ছেকেণ্ডেৰী হাই স্কুলছ। গতিকে এই গাইডলাইনখনত ৰিক্ৰুইটমেণ্ট প্ৰচিডিয়াৰৰ গোটেই ডিটেইলছ আছে। নেক্সট পেজটোত এইবিলাক আছে, আপোনালোকৰ মিনিমাম এডুকেশ্যনেল কোৱালিফিকেশ্যন কি কি থাকিব, ছিলেক্ট লিষ্ট কেনেকৈ প্ৰিপেয়াৰ কৰা হয়, কমিটিবিলাক কেনেকৈ ফৰ্ম কৰা হ'ব, ছিলেকশ্যন কমিটিবিলাক, এই গোটেইবিলাক আছে ইয়াতে। তাৰপিছত আপোনালোকে দেখিব ইয়াতে ক্ৰাইটেৰিয়া আছে, ক্ৰাইটেৰিয়া ফৰ ছিলেকশ্যন অফ গ্ৰেজুৱেট টিচাৰ আছে ইয়াতে, লাষ্টৰ ফালেও আছে। এনেকৈ এইবিলাক পইণ্টছ আছে, ক্ৰাইটেৰিয়া ফৰ লেংগুৱেজ টিচাৰ বেলেগকৈ আছে। গতিকে এতিয়া এই গাইডলাইনখনৰ পৰা মই যিখিনি ইম্পৰ্টেণ্ট সেইখিনি মই আপোনালোক দেখাই আছোঁ। প্ৰথমতে থাকিব নাম্বাৰ ওৱানত চাব, ইয়াতে 100 মাৰ্কছ অন পাৰ্চেণ্টেজ অফ মাৰ্কছ ইন গ্ৰেজুৱেশ্যন, গ্ৰেজুৱেশ্যনৰ পাৰ্চেণ্টেজ যিটো আছে তাৰ ওপৰত 100 মাৰ্কছ থাকিব। আৰু 100 মাৰ্কছৰ কোন যিটো পাৰ্চেণ্টেজ আপোনালোকে পাইছে সেই পাৰ্চেণ্টেজটো যোগ হ'ব। ছাপ'জ কোনোবাই যদি ডিগ্ৰীত যদি 60% পাইছে তেতিয়াহ'লে তেখেতে 100ৰ 60 পাব। ঠিক তেনেকৈ নাম্বাৰ টু, 100 মাৰ্কছ অন পাৰ্চেণ্টেজ অফ মাৰ্কছ ইন HS ফাইনেল এক্সাম, যদি কোনোবাই হায়াৰ ছেকেণ্ডাৰীত 80% পাইছে তেখেতে এই 100ৰ 80 পাব। ঠিক তেনেকৈ 3 নম্বৰ আছে, 100 মাৰ্কছ অন পাৰ্চেণ্টেজ অফ মাৰ্কছ ইন BEd, BEdৰ পাৰ্চেণ্টেজটো ইয়াত যোগ হ'ব। তাৰপিছত থাকিব 100 মাৰ্কছ অন পাৰ্চেণ্টেজ অফ মাৰ্কছ ইন টেট এক্সামিনেশ্যন, টেটৰ যিটো পাৰ্চেণ্টেজ পালে সেই পাৰ্চেণ্টেজটো ইয়াত প্লাছ হ'ব। এডিশ্যনেলি 5 নম্বৰ চাব, 10 মাৰ্কছ ফৰ NCC C চাৰ্টিফিকেট এণ্ড 5 মাৰ্কছ ফৰ NCC B চাৰ্টিফিকেট, যদি কাৰোবাৰ NCC C চাৰ্টিফিকেট আছে তেতিয়াহ'লে তেওঁ 10 নম্বৰ পাব আৰু যদি B চাৰ্টিফিকেট আছে তেতিয়াহ'লে 5 নম্বৰ পাব। 6 নম্বৰটো চাব, 10 মাৰ্কছ ফৰ পাৰ্টিচিপেশ্যন ইন ৰিকগনাইজ স্পৰ্টছ এট নেশ্যনেল লেভেল ৰিপ্ৰেজেণ্টিং আছাম, যদি কোনোবাই ক্ৰীড়াক্ষেত্ৰত বা বিভিন্ন খেলৰ প্ৰতিযোগিতাত যদি কোনোবাই ৰাষ্ট্ৰীয় পৰ্যায়ত আমাৰ ৰাজ্যখনক ৰিপ্ৰেজেণ্ট কৰিছে তেতিয়াহ'লে তেওঁক 10 নম্বৰ পাব। ঠিক তেনেকৈ 7 নম্বৰটোত আছে, 10 মাৰ্কছ ফৰ এচিভমেণ্ট ইন ফাইন আৰ্টছ এণ্ড কালচাৰেল এক্টিভিটিজ ৰিপ্ৰেজেণ্টিং দ্য ষ্টেট অফিচিয়েলি এট নেশ্যনেল লেভেল, যদি কোনোবাই সাংস্কৃতিক ক্ষেত্ৰত বা ফাইন আৰ্টছৰ ক্ষেত্ৰত আমাৰ ৰাজ্যখনক ৰিপ্ৰেজেণ্ট কৰিছে ৰাষ্ট্ৰীয় পৰ্যায়ত তেতিয়াহ'লে তেখেতকো 10 নম্বৰ দিয়া হ'ব এডিশ্যনেলি। তাৰপিছত কণ্টেক্সুৱেল টিচাৰৰ কাৰণে এটা অপশ্যন আছিলে বা এডিশ্যনেল মাৰ্কৰ সুবিধা আছিলে, এইবাৰ দিয়েনে নাই সেইটো সুবিধা সেইটো আমি সময়তহে গম পাম। তেওঁলোকৰ এডিশ্যনেল মাৰ্কটো এনেকুৱা, 50 মাৰ্কছ এট দ্য ৰেট 25 মাৰ্কছ ফৰ 1 ইয়াৰ টিচিং এক্সপিৰিয়েঞ্চ ছাবজেক্ট টু কনচিডাৰেশ্যন অফ মেক্সিমাম 2 ইয়াৰ্ছ, অৰ্থাৎ যিসকল কণ্টেক্সুৱেল টিচাৰ আছে তেওঁলোকক এবছৰৰ টিচিং এক্সপিৰিয়েঞ্চৰ কাৰণে 25 মাৰ্কছ দিয়াৰ ছিষ্টেম আছিলে আৰু মেক্সিমাম কনচিডাৰেশ্যন হ'ব 2 ইয়াৰ্ছ, অৰ্থাৎ 2 ইয়াৰ্ছত 25 মাৰ্কছকে 50 মাৰ্কছ। গতিকে এতিয়া এইবাৰ এই কণ্টেক্সুৱেলৰ ছিষ্টেমটো থাকে নে নাই সেইটো কথা আমি যেতিয়া আমাৰ নেক্সট যেতিয়া গাইডলাইন ওলাব বা প্ৰচেছ আৰম্ভ হ'ব তেতিয়াহে আমি এই কথাটো স্পষ্টভাৱে জানিব পাৰিম। গতিকে আপোনালোকে গম পালে কেনেকৈ প্ৰিপাৰেশ্যন কৰা হ'ব লিষ্টখন আৰু কি কি তাত ক্ৰাইটেৰিয়া থাকিব, মাৰ্কছ কি কি এড কৰা হ'ব।
গতিকে এনেকৈ মই হাইস্কুলৰ টেটৰ লগত জড়িত বা হাইস্কুলৰ নিযুক্তি প্ৰক্ৰিয়াৰ লগত জড়িত ইম্পৰ্টেণ্ট যিবোৰ বিষয় সেইবোৰ মই মোৰ ভিডিঅ'ত আলোচনা কৰি যাম। যদি চেনেলটো আপোনালোকে নতুনকৈ চাই আছে ছাবস্ক্ৰাইব কৰি থ'ব, বেল আইকনটো প্ৰেছ কৰি থ'ব যাতে ন'টিফিকেশ্যনবোৰ সময়ত পাই যায়, আৰু ভিডিঅ'বোৰ ভাল পালে আনকো শ্বেয়াৰ কৰিব। আজিলৈ এৰিছোঁ, থেংক ইউ।